আপোনালোকৰ চেনেলৰ জৰিয়তে মিডিয়াৰ জৰিয়তে মই গোটেই মোৰ বটদ্ৰৱাবাসী ৰাইজক মোৰ ফালৰ পৰা মই তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আজি বটদ্ৰৱাবাসী ৰাইজৰ কাৰণে মই আজি এই স্থানত উপনীত হৈছোঁ। মই এতিয়া বৰ্তমান আমাৰ গোটেই কমপ্লিট হৈ গ'ল আমাৰ আমখিনি আৰু এতিয়া আমি 32,612 ভোটত আমি বেছি ভোট পাই পেলাই আমি সমষ্টিটোৰ কাৰণে মই কৈছোঁ বহুবাৰে কৈ আছোঁ সমষ্টিটোৰ উন্নয়নটো আমাৰ এটা ধাৰাবাহিক প্ৰক্ৰিয়া, আমি উন্নয়ন কৰিবই লাগিব, উন্নয়নটোতো সদায় থাকিবই। যিকোনো এগৰাকী প্ৰতিনিধি আহিলে এটা সমষ্টিত আহিলে উন্নয়ন কৰে, উন্নয়ন কৰিব লাগিব। উন্নয়নৰ লগে লগে আমি সকলোখিনি যিখিনি আমাৰ উঠি অহা প্ৰজন্ম নতুন যুৱক যিটো যুৱক যুৱতীসকল আছে তেওঁলোকক আমি কেনেকৈ কৰ্মসংস্থাপন দিম সেইটো মোৰ প্ৰথম কাম হ'ব। দ্বিতীয়তে আমি চাইছোঁ আমাৰ বটদ্ৰৱা সমষ্টিটোত, এনেই মই আঁতৰ আঁতৰ চাইছিলোঁ যে আমাৰ তাত কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰী, একেবাৰে ইণ্ডাষ্ট্ৰী বহুত অভাৱ, যি এটা ইণ্ডাষ্ট্ৰী আছিলে সেইটো জীৱিত নাই। গতিকে আমি ক্ষুদ্ৰ ক্ষুদ্ৰ কিছুমান ইণ্ডাষ্ট্ৰী কৰিবলৈ চেষ্টা কৰিম যাতে আমাৰ নিবনুৱা সমস্যাখিনি তাত তাৰ জৰিয়তে সমাধান কৰিব পাৰোঁ। কৃষিৰ ওপৰতো আমি জোৰ দিব লাগিব, কৃষিখিনিও আমি কৃষিৰ ওপৰত জোৰ দিবলৈ হ'লে আমি সকলো ধৰণৰ উন্নয়ন কৰিবই লাগিব। এটা উন্নয়নৰ লগত সকলো উন্নয়ন ওতঃপ্ৰোতভাৱে জড়িত থাকে, ছিংগুল উন্নয়নে কাম নহ'ব, সমভাৱে সকলো ধৰণৰ লগত সকলোৰ লগত মিলিজুলি আমি উন্নয়ন কৰিম। তাৰ কাৰণে মোৰ লগত বটদ্ৰৱাবাসী ৰাইজ আছে, আশা কৰোঁ তেওঁলোকে মোক সহায় সহযোগিতা আগবাঢ়িব, আমি আগবাঢ়ি যাব পাৰিম। বটদ্ৰৱাবাসী ৰাইজৰ কাৰণে আজি মই এই স্থানত উপনীত হ'লোঁ, সেইকাৰণে মই প্ৰথমতে কৈছোঁ আপোনালোকৰ মিডিয়াৰ জৰিয়তে কৈছোঁ বটদ্ৰৱাবাসী আজি মোৰ এই জয়টো অকল মোৰ জয় নহয়, এইটো সমূহ বটদ্ৰৱাসীবাসী ৰাইজৰ জয় হয়। জয়টো আজি যিটো হৈছোঁ, মই আজি এগৰাকী বিধায়িকা হিচাপে জয়ী হৈছোঁ, কিন্তু মোৰ মনত সকলো বটদ্ৰৱাবাসী ৰাইজেই বিধায়ক। ইমান ভোটৰ ব্যৱধানত আপুনি জয়ী হ'ল? মই 32,612 ভোটত বিজয়ী হৈছোঁ।